সকল আপোনালোকে যদি এটা ইউটিউবত নতুন চেনেল ক্রিয়েট করেছে আৰু ইউটিউবত আপোনালোকে ভিডিওজ আপলোড কৰি আছে আৰু ভিডিওজৰ অলপ মনোৰঞ্জনৰ বাবে আপোনালোকে কি কৰিছে কিছুমান কপিৰাইট থকা মিউজিক ইউজ কৰিছে গতিকে আজিৰ ভিডিওত আমি জনাম যে ডাঙৰ ডাঙৰ ইউটিউবাৰে আৰু সকলো ইউটিউবাৰে যিবোৰ ব্যৱহাৰ কৰে ন' কপিৰাইট মিউজিক কেনেকৈ ল'ব ক'ৰ পৰা ল'ব আৰু ইয়াৰ ওপৰত এটা কথা কওক বহুতে মোক কমপ্লেইন কৰিছে যে বহুতো আমি ন' কপিৰাইট মিউজিক লগাওঁ লিখা থাকে ন' কপিৰাইট বাট কপিৰাইট আহি যায় কিন্তু কেনেকৈ নাহিব ন' কপিৰাইট কেনেকৈ আপুনি ছংছবোৰ ব্যৱহাৰ কৰিব বন্ধু আজিৰ ভিডিঅ'ত আমি ডিছকাছ কৰিম মানে আলোচনা কৰিম তো ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ কিন্তু বন্ধু ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে এটা ৰিকুৱেষ্ট কৰোঁ আপোনালোকে চাই থকা ভিডিঅ'টো এটা লাইক কৰি দিয়ক আপোনালোকৰ মৰমৰ এয়াৰ আহমেদ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ওচৰত থকা বেল আইকন যিটো বটম আছে এইটো ক্লিক কৰি দিয়ক যাতে মই ভিডিঅ'বোৰ আপলোড কৰাৰ লগত বন্ধুসকল নতুন যিসকল ইউটিউবত আহিছে অৰ্থাৎ পুৰণা হ'লে কোনো কথা নাই মানে কি হ'ল যে ভিডিঅ'টোৰ অলপ মনোৰঞ্জনৰ কাৰণে আমি বিচাৰোঁ এটা সুন্দৰ এটা মিউজিক যাতে ভিডিঅ'ৰ বেকগ্ৰাউণ্ডত থাকে আৰু অলপ ভাল লাগে আৰু চ' সেইবাবে আমি এটা মিউজিক ব্যৱহাৰ কৰোঁ কিন্তু এই মিউজিক ব্যৱহাৰ কৰাত আহি যায় কপিৰাইট ক্লাইম আৰু কপিৰাইট ক্লাইম আহিলে আমাৰ চেনেলত একো অসুবিধা নহয় যদিও কি হয় এই যিটো ভিডিঅ' আমি আপলোড কৰিছোঁ ক্লাইমৰ সহায়ত এই ভিডিঅ'ত যিটো ইনকাম হ'ব আৰু এই ইনকামটোৰ পৰা আমি 50-50 কৰিব লাগে আৰু কেতিয়াবা সকলো যিজনে এই মিউজিক বনাইছে বা অনাৰ যোন সেই মিউজিকত তেওঁ লৈ যায় চ' আপুনি যে ভিডিঅ'টো আপলোড কৰিছে ইমান কষ্ট কৰি ভিডিঅ'টো বনাইছে আপুনি ভাবিছে নেকি যে মই যিটো ইনকাম কৰিম এই ভিডিঅ'জৰ পৰা আৰু বেলেগক দি দিম কিন্তু বন্ধুসকল কেতিয়াবা এনেকৈ কৰিব লাগে কেতিয়াবা কোনো সময় এনেকুৱা সমস্যা হৈ পৰে যে ভিডিঅ'টো মানে এনে এই ছংছটো নিদিলে ভিডিঅ'টো মানে কোনো হেৰি ইউটিউবৰ ৰোলত এটা আছে 30 ছেকেণ্ডৰ ভিতৰত মিউজিক ল'ব লাগে কিন্তু এনে এটা সমস্যা হৈ পৰে কেতিয়াবা 31 ছেকেণ্ড দিব লাগে আৰু নহ'লে ভিডিঅ'জৰ এটা লিৰিক্স নিমিলে মানে ভাল নালাগে তো ছংছটো 31 ছেকেণ্ড হৈ যায় তো এইটো এটা সমস্যা হয় নেক্সট আৰু এটা সমস্যা হয় কিছুমানে কয় যে আমি মিউজিক ব্যৱহাৰ কৰি আছোঁ কিন্তু ন' কপিৰাইট বুলি লেখা ওলাইছে তাৰপিছতো কপিৰাইট ক্লাইম আহি গৈছে সেইবাবে এই ভিডিঅ'টো গুৰুত্ব বুলি মই ভাবিলোঁ আৰু বনালোঁ যাতে আপোনালোকৰ সহায় হওক মই জাষ্ট আপোনালোকে চাইছে কেইদিন ধৰি মই ইউটিউবৰ ট্ৰিক্স এণ্ড টিপছৰ ভিডিঅ' বেছি আপলোড কৰিছোঁ আৰু মোৰ চেনেলত ইউটিউবৰ ট্ৰিক্স এণ্ড টিপছৰ ভিডিঅ' আপোনালোকে পাব অসমীয়া এটা চেনেল আপোনালোকে ছাপোৰ্ট তো কওঁ আপোনালোকে ক'ৰ পৰা লগাব ন' কপিৰাইট মিউজিক বন্ধুসকল ন' কপিৰাইট মিউজিক আপোনালোকে NCS ৱেবছাইটৰ পৰা ল'ব ইয়াৰ উপৰি সহজ মাধ্যমে আপোনাক কৈ দিছোঁ ডাইৰেক্ট আপোনালোকে চাৰ্চ কৰিব ইউটিউবত যে NCS আৰু NCSৰ অফিচিয়েলি সিহঁতৰ এটা ইউটিউব চেনেল আছে চ' এই চেনেলৰ পৰা আপোনালোকে এই তাৰ পৰা ভিডিঅ'জ থাকেনে ভিডিঅ'জবোৰ MP3ত কনভাৰ্ট কৰি ল'ব কেনেকৈ জানেনে বিটমেপ নহ'লে স্নেপচিপ এপটো লৈ ল'ব মই প্ৰম'ট কৰা নাই এপছটো তথাপি কৈছোঁ লৈ ল'ব আৰু তাৰ পৰা আপোনালোকে ছংছটো MP3লৈ কনভাৰ্ট কৰি ল'ব ঠিক আছে NCS ব্লগৰ কাৰণে আছে এনে টেকনিকেল ভিডিঅ'ৰ কাৰণে আছে লগতে বহুতো ধৰণৰ NCS মিউজিক আছে আপোনালোকক সকলোকেইটা জেনুইন যিবোৰ সত্য যিবোৰ মিউজিক আপোনালোকে NCSৰ পৰা ব্যৱহাৰ কৰিলে কপিৰাইট নাহে সেইবোৰৰ লিংক মই এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিম যাতে আপোনালোকৰ সহায় হয় আপোনালোকে ওলাই ল'ব পাৰে আপোনালোকৰ সহায় হয় আৰু ঠিক আছে তো বন্ধু আপোনালোকে জানিব পাৰিলে যে NCSৰ মিউজিক আপোনালোকে ক'ৰ পৰা ব্যৱহাৰ কৰিব বন্ধুসকল আজিৰ ভিডিঅ' ইমানেই আৰু নেক্সট ভিডিঅ'ত আমি জানিম যদি আপোনাৰ কোনোমতে এটা ভিডিঅ' আপলোড কৰিছে আৰু সেই ভিডিঅ'ত বহুতো ভিউজ আহি গৈছে এতিয়া আপোনাৰ ভিডিঅ'টো ডিলিট কৰিব মন যোৱা নাই কিন্তু আহিছে এটা কপিৰাইট ক্লাইম আপুনি ভাবিছে ডিলিট কৰি দিম আৰু ডিলিট কৰাৰ আগত আপোনালোকে এই মিউজিকটো আহিছে যে আপুনি ফাইল কৰিছে মানে এপিল কৰিছে যে জনাল যিটো মিউজিকত কপিৰাইট ক্লাইম লাগিছে তো ক্লাইমৰ কাৰণে যিটো টকা হয় মানে আৰ্নিঙৰ পৰা আধা আমি 50-50 কৰি ল'ম কিন্তু তেওঁ নামানিলে তেতিয়া আপুনি ডাঙৰ সমস্যাত পৰে যে ভাই ইমান কষ্ট কৰি ভিডিঅ'টো বনালোঁ কিন্তু ভিডিঅ'টো বেকাৰ হৈ গ'ল গতিকে নেক্সট ভিডিঅ'ত আমি জানিম যে এইটো মিউজিক আপুনি কেনেকৈ আঁতৰাই দিব বন্ধুসকল ভিডিঅ' ভাল লাগিলে শ্বেয়াৰ কৰক লাইক কৰক চেনেলত নতুন আহিছে ছাবস্ক্ৰাইব কৰি ছাপোৰ্ট কৰক আমাক আগন্তুক দিনত এনেধৰণৰ ইনফৰ্মেশ্যন ভিডিঅ' পাবলৈ ছাবস্ক্ৰাইব কৰি ওচৰত বেল আইকনটো দবাই থ'ব বন্ধুসকল আজিৰ ভিডিঅ' আপুনি সম্পূৰ্ণ চোৱাৰ বাবে অশেষ ধন্যবাদ জয় আই অসম